প্ৰিয় ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ'ৰ জৰিয়তে আমি অনুশীলনী ফ'ৰ পইণ্ট থ্ৰী দিয়া এক নম্বৰ প্ৰশ্নবোৰ সমাধান কৰিম ইয়াৰে এক নম্বৰ প্ৰশ্ন দিছে বৰ্গসম্পূৰ্ণ পদ্ধতিৰে তলৰ দীৰ্ঘাত বহুপথবোৰৰ মূল উলিয়া যদি বৰ্তে মানে আমাক এই দীৰ্ঘাত বহুপথবোৰৰ মূল উলিয়াব দিছে যদি মূল আছে যদি বৰ্তে মানে যদি ইয়াৰে মূল আছে তেতিয়াহ'লে আমাক বৰ্গসম্পূৰ্ণ পদ্ধতি ব্যৱহাৰ কৰি মূল উলিয়াব দিছে প্ৰথমতে আমি বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চিৰ মান উলিয়াই আমি চাম যে এই বহুপথবোৰৰ মূল আছেনে নাই যদি মূল থাকে তেতিয়াহে আমি বৰ্গসম্পূৰ্ণ পদ্ধতি ব্যৱহাৰ কৰি মূল উলিয়াম প্ৰথমতে বি স্কুৱেৰ মাইনাছ ফ'ৰ এচিৰ মানটো আমি উলিয়াম যদি বি স্কুৱাৰ মাইনাছ ফ'ৰ এ চিৰ মান আমি ঋণাত্মক পাওঁ যেনে মাইনাছ ওৱান মাইনাছ টেন মাইনাছ ফাইভ এনেকুৱা ধৰণৰ পাওঁ তেতিয়াহ'লে আমি ক'ম যে এই সমীকৰণবোৰৰ মূল নাই তেতিয়াহ'লে আমি সেই সমীকৰণবোৰ আৰু সমাধান কৰিব নালাগে যদি বি স্কুৱেয়াৰ মাইনাছ ফ'ৰ এ চিৰ মান আমি ধনাত্মক পাওঁ যেনে ফাইভ টেন হাণ্ড্ৰেড তেনেকুৱা ধৰণৰ পাওঁ বা জিৰ' পাওঁ তেতিয়াহ'লে আমি ক'ম যে এই দীৰ্ঘাত বহুপথবোৰৰ মূল আছে আৰু তেতিয়াহে আমি বৰ্গসম্পূৰ্ণ পদ্ধতি ব্যৱহাৰ কৰি মূলবোৰ উলিয়াম বহুত ছাত্ৰ ছাত্ৰীয়ে বৰ্গসম্পূৰ্ণ পদ্ধতিটো টান পায় তোমালোকক ইয়াতে একেবাৰে সহজ পদ্ধতিটো ব্যৱহাৰ কৰি সমাধান কৰা শিকাবলৈ মই ইয়াতে চেষ্টা কৰিম ইয়াতে দীৰ্ঘাত সমীকৰণটো দিয়া আছে টু এক্স স্কুৱেৰ মাইনাছ ছেভেন এক্স প্লাছ থ্ৰী ইকুৱেল জিৰ' আমি জানো যে দীৰ্ঘাত বহু পদৰ এটা ষ্টেণ্ডাৰ্ড ফৰ্ম আছে সেইটো হ'ল এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল জিৰ' আৰু এ নট ইকুৱেল টু জিৰ' ইয়াৰে এক্স স্কুৱেৰ সহক এক্স স্কুৱেৰ সহসটো মানে এ এক্সৰ সহসটো বি আৰু শেষত ধ্ৰকটো চি প্ৰথমতে আমি ইয়াতে যিহেতু বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি মান উলিয়াম ইয়াতে আমি এ বি আৰু চিৰ মানটো প্ৰথমতে লিখি লওঁ ইয়াত এ এ মানে এক্স স্কুৱেৰ সহস এক্স স্কুৱেৰ লগত যি থাকে সেইটোৱে এ হয় এ ইয়াতে টু হ'ব আৰু বি ইয়াতে এক্সৰ সহস এক্সৰ সহস ইয়াতে মাইনাছ ছেভেন আছে বি ৰ মান হ'ব মাইনাছ ছেভেন আৰু চিৰ মান হ'ব থ্ৰী প্ৰথমতে আমি বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি উলিয়াই চাওঁ বি মানে হ'ল মাইনাছ ছেভেন ইয়াতে মাইনাছ ছেভেন হ'ল স্কুৱেৰ যিহেতু বি স্কুৱেৰ আছে এইখিনি লিখিছোঁ তাৰপিছত মাইনাছ ফ'ৰ ইণ্টু এ এ মানে টু ইনটো চি চি মানে থ্ৰী এতিয়া মাইনাছক স্কুৱাৰ কৰিলে প্লাছ হয় ছেভেন এক্স স্কুৱেৰ কৰিলে ফৰ্টি নাইন ফ'ৰ ইন্টু টু কৰিলে এইট এইট ইনটু থ্ৰী টুৱেণ্টি ফ'ৰ ফৰ্টি নাইনৰ পৰা টুৱেণ্টি ফ'ৰ মাইনাছ কৰিলে আমি পাওঁ টুৱেণ্টি ফাইভ যিহেতু টুৱেণ্টি ফাইভ টু শূন্যতকৈ ডাঙৰ সেইবাবে এই সমীকৰণটোৰ মূল থাকিব তোমালোকে মনত ৰাখিবা যে ভি স্কুৱেৰ মাইনাছ ফ'ৰ এচিৰ মান ঋণাত্মক হ'ব নালাগিব মানে মাইনাছ হ'ব নালাগিব মাইনাছৰ বাহিৰে যিকোনো সংখ্যা হ'লে এই সমীকৰণটোৰ মূল থাকিব যিহেতু এই সমীকৰণটোৰ মূল আছে সেইবাবে দেখিছোঁ যে উক্ত সমীকৰণটোৰ মূল বৰ্তে এতিয়া আমি বৰ্গ সম্পূৰ্ণ পদ্ধতি ব্যৱহাৰ কৰি মূল উলিয়াম তোমালোকে মনোযোগ দিবা একেবাৰে সহজ পদ্ধতি ব্যৱহাৰ কৰি আমি ইয়াৰে মূল উলিয়াম প্ৰথমতে চাবা যে এক্স স্কুৱেৰ সহস এক্স স্কুৱেৰ সহস কি আছে এক্স স্কোয়াৰ সহ ইয়াতে টু আছে এক্স স্কেৱেৰ হওক যিহেতু টু আছে ইয়াৰে গোটেইকেইটা পদক আমি টুৰে হৰণ কৰিব লাগিব এক্স স্কুৱেৰ সহস যি থাকে সেই সংখ্য়াৰে গোটেইকেইটা পদক প্ৰথমতে হৰণ কৰিবা ইয়াতে যিহেতু এক্স স্কোৱেৰ সহসটো টু আমি প্ৰথম পদটোকো টুৰে হৰণ কৰিছোঁ দ্বিতীয় পদটোকো আমি টুৰে হৰণ কৰিম আৰু তৃতীয় পদটোকো আমি টুৰে হৰণ কৰিম এতিয়া ইয়াতে টুটো কটা গ'ল ইয়াতে থাকিলে এক্স স্কুৱেৰ ইয়াত থাকিব ছেভেন বাই টু এক্স আৰু ইয়াতে থাকিলে থ্ৰী বাই টু এতিয়া আমি থ্ৰী বাই টুটোক সফালে লৈ যাম ইয়াত থাকিব এক্স স্কুৱেৰ মাইনাছ ছেভেন বাই টু এক্স ইকুৱেল মাইনাছ থ্ৰী বাই টু এতিয়া তোমালোকে কি কৰিবা এই মাজৰ পথটো মানে এই এক্সৰ সহকটো কি আছে ইয়াতে ছেভেন বাই টু ই চেভেন বাই টুটোক তোমালোকে হাফেৰে পূৰণ কৰিবা মানে ইয়াতে যি থাকিব এক্সৰ সহক এক্সৰ সহ যি থাকিব সেই সংখ্যাটোক হাফেৰে পূৰণ কৰিবা মানে ওৱান বাই টুৰে পূৰণ কৰিবা বেলেগ একো তোমালোকে মনত ৰাখিব নালাগে বাছ এইখিনি মনত ৰাখিলে হ'ল যে ইয়াৰে সহকটোক ওৱান বাই টুৰে পূৰণ কৰিব লাগে এইটো পূৰণ কৰিলে কি হ'ব ছেভেন টু ইণ্টু টু ফ'ৰ ইয়াতে পালোঁ আমি ছেভেন বাই ফ'ৰ এতিয়া ছেভেন বাই ফ'ৰটোক আমি বৰ্গ কৰিম বৰ্গ কৰি দুই পিনে আমি যোগ কৰি দিম তোমালোকে প্ৰথমতে মনত ৰাখিবা যে ইয়াৰে এক্সৰ সহ যি থাকে সেই সংখ্যাটোক হাফেৰে পূৰণ কৰিবা পূৰণ কৰি তুমি যি পাবা সেই সংখ্যাটোক বৰ্গ কৰি দুই পিনে যোগ কৰি দিবা তোমালোকে ইমান বেছি ভাবিব নালাগে যে যেনেকুৱাকৈ কৰিছোঁ তেনেকুৱাকৈ কৰি যাবা এতিয়া ছেভেন বাই ফ'ৰক বড চাইড তোমালোকে যোগ কৰি দিবা ইপিনেও কৰি দিবা আৰু ইপিনেও কৰিবা এতিয়া এইটো এ স্কুৱেৰ মাইনাছ টু এ বি প্লাছ বি স্কুৱেৰ এই অভেদত পৰিলে ইয়াতে কি কৰিবা ইয়াতে যিটো পদ আছে মানে এক্স আছে এক্সটো লিখিবা ইয়াতে মাইনাছ আছে মাইনাছ আৰু ইয়াৰে পদটো ইয়াতে লিখিবা লিখি ব্ৰেকেট হ'ল স্কুৱেৰ ইমান বেছি ভাবিব নালাগে ইয়াত যি আছে এইটো লিখিবা আৰু ইয়াতে যি আছে এইটো লিখিবা লিখি বৰ্গ কৰি দিবা এতিয়া ইপিনে কি থাকিলে থ্ৰী বাই টু প্লাছ ছেভেনক বৰ্গ কৰিলে ফৰ্টি নাইন ফ'ৰক বৰ্গ কৰিলে ছিক্সটিন তোমালোকে যদি এইটো এ মাইনাছ বি হ'ল স্কুৱাৰ অভেট ভাঙি দিয়া তোমালোকে এইখিনিয়ে পাবা এতিয়া এইখিনি এনেকুৱাকৈ থাকিব বা ফালে অফালে আমি এইখিনি লখাগলিয়াই সমাধান কৰিম টু আৰু ছিক্সটিনৰ লখাগলালে ছিক্সটিন হ'ব এতিয়া মাইনাছ আছে মাইনাছ ইয়াত যিহেতু টু আছে টুক কিহেৰে পূৰণ কৰিলে আমি ছিক্সটিন পাওঁ টুক এইটেৰে পূৰণ কৰিলে আমি ছিক্সটিন পাওঁ এইটেৰে আমি এই সংখ্যাটো পূৰণ কৰিম এইটি টু থ্ৰী কৰিলে আমি পাওঁ টুৱেণ্টি ফ'ৰ আৰু ছিক্সটিনক কিহে ৰূপৰণ কৰিলে আমি ছিক্সটিন পাওঁ ছিক্সটিনক ওৱানে ৰোপণ কৰিলে আমি ছিক্সটিন পাওঁ ফ'ৰ্টিনাইনক ওৱানে ৰোপণ কৰিম এতিয়া মাইনাছ টুৱেণ্টি ফ'ৰ প্লাছ ফৰ্টিনাইন কৰিলে আমি জ্ঞান পাম যেতিয়া প্লাছ এটা মাইনাছ আমি বিয়োগ কৰিব লাগিব ডাঙৰ সংখ্যাটোৰ আগত প্লাছ আছে সেইটো প্লাছ হ'ব মানে এইটো হ'ব টুৱেণ্টি ফাইভ আমি পালোঁ টুৱেণ্টি ফাইভ বাই ছিক্সটিন এতিয়া এইপিনে আমি বৰগটোক গুচাই দিম বৰগটোক গুচাই দিলে এইপিনে প্লাছ মাইনাছ বৰগমূল আহিব টুৱেণ্টি ফাইভ বাই ছিক্সটিন টুৱেণ্টি ফাইভৰ যদি আমি বৰগমূল উলিয়াওঁ আমি পাওঁ ফাইভ ইয়াতে আমি টুৱেণ্টি ফাইভৰ বৰ্গমূল উলিয়াইছোঁ আমি পাইছোঁ ফাইভ আৰু ছিক্সটিনৰ বৰ্গমূল ওলালে আমি পাওঁ ফ'ৰ ইপিনে পালোঁ প্লাছ মাইনাছ ফাইভ বাই ফ'ৰ এতিয়া মাইনাছ ছেভেন বাই ফ'ৰ সপিনে নিলে এইটো প্লাছ হ'ব ইয়াতে থাকিব এক্স ইয়াতে থাকিল ছেভেন বাই ফ'ৰ প্লাছ মাইনাছ ফাইভ বাই ফ'ৰ এতিয়া ইয়াতে আমি লখাগু উলিয়ালে ফ'ৰে পাম এইটো হ'ব ছেভেন প্লাছ মাইনাছ ফাইভ এতিয়া আমি এক্সৰ মান এবাৰ প্লাছত লিখিম এবাৰ মাইনাছত এনেকৈ এক্স সমান সমান ছেভেন প্লাছ ফাইভ বাই ফ'ৰ অ এক্সৰ মান হ'ব এবাৰ প্লাছত এবাৰ মাইনাছত ইয়াত যিহেতু প্লাছ মাইনাছ আছিলে এবাৰ আমি প্লাছত লিখিছোঁ এবাৰ মাইনাছত ছেভেন প্লাছ ফাইভ কৰিলে আমি পাওঁ টুৱেল্ভ টুৱেল্ভ বাই ফ'ৰ পালোঁ ফ'ৰে আমি টুৱেলভে কাটিব পাৰোঁ থ্ৰী টাইম যায় এক্সৰ মান পালোঁ আমি ইয়াতে থ্ৰী আকৌ এইটো বিয়োগ কৰিলে আমি পাওঁ টু আকৌ কাটিলে এইটো পালোঁ ওৱান বাই টু ইয়াতে এক্সৰ মান যিহেতু আমি থ্ৰী পাইছোঁ আৰু ইয়াতে এক্সৰ মান পাইছোঁ ওৱান বাই টু মূলবোৰ হ'ল থ্ৰী আৰু ওৱান বাই টু এইটোৱে হ'ল উত্তৰ এতিয়া দুই নম্বৰ প্ৰশ্ন টু এক্স স্কুৱেৰ প্লাছ এক্স মাইনাছ ফ'ৰ ইকুৱেল জিৰ' প্ৰথমতে আমি চাওঁ এই ডিৰিখাত সমীকৰণটোৰ মূল আছেনে নাই ইয়াতে এৰ মান হ'ব এক্স স্কুৱেৰ সহ মানে টু পিৰ মান হ'ব এক্সৰ সহস মানে প্লাছ ওৱান আৰু চিৰ মান হ'ব মাইনাছ ফ'ৰ প্ৰথমতে আমি বি স্কুৱেৰ মাইনাছ ফ'ৰ এ চি উলিয়াই চাওঁ বি ৰ মান আছে ইয়াতে ওৱান কিন্তু ওৱান স্কুৱেৰ মাইনাছ ফ'ৰ ইণ্টু এ এৰ মান আছে টু আৰু চিৰ মান আছে মাইনাছ ফ'ৰ ওৱানক স্কুৱেৰ কৰিলে ওৱানেই পাওঁ মাইনাছ আৰু মাইনাছ এইটো কৰিলে প্লাছ ফ'ৰ ইনটু টু এইট এইট ইণ্টু ফ'ৰ থাৰ্টি টু থাৰ্টি টু প্লাছ ওৱান কৰিলে আমি পাওঁ থাৰ্টি থ্ৰী যিহেতু থাৰ্টি থ্ৰী টু জিৰ'তকৈ ডাঙৰ সেইবাবে এই সমীকৰণটোৰ মূল থাকিব যিহেতু সমীকৰণটোৰ মূল আছে সেইবাবে লিখিছোঁ উক্ত সমীকৰণটোৰ মূল বৰ্তে এতিয়া আমি বৰ্গসম্পন্ন পদ্ধতি ব্যৱহাৰ কৰি মূলবোৰ উলিয়াম সমীকৰণটো লিখি লৈছোঁ টু এক্স স্কুৱেৰ প্লাছ এক্স মাইনাছ ফ'ৰ ইকুৱেল জিৰ' ইয়াৰে প্ৰথম ষ্টেপটো হ'ল এক্স স্কুৱেৰ সহস যি থাকিব সেই সংখ্যাটোৰে গোটেইকেইটা পদক শৰণ কৰিব লাগিব ইয়াতে এক্স স্কুৱেৰ সাহস আছে টু আমি টুৰে গোটেইকেইটা পদক হৰণ কৰিম টু এক্স স্কুৱেৰ আকৌ টুৰে হৰণ কৰিম এক্সকো টুৰে হৰণ কৰিম আৰু মাইনাছ ফ'ৰকো টুৰে হৰণ কৰিম এতিয়া ইয়াত টু কাটা গ'ল ইয়াতে থাকিলে এক্স স্কুৱেৰ এইটো থাকিলে এক্স বাই টু আকৌ ইয়াত টু কাটিব পাৰি ইয়াতে থাকিলে মাইনাছ টু ইকুৱেল জিৰ' এতিয়া আমি মাইনাছ টুটোক সপিনে লৈ যাম ইয়াতে থাকিলে এক্স স্কুৱেৰ প্লাছ এক্স বাই টু ইকুৱেল টু এতিয়া ইয়াৰে এক্সৰ সহ ইয়াতে এক্সৰ সহস কি আছে ওৱান বাই টু এক্সৰ সহস মানে এক্সটোক বাদ দিলে ইয়াতে কি থাকিব শৰতটোতো এটা আছে যদি এক্সটোক বাদ দিওঁ ইয়াতে এটা ওৱান থাকিব ওৱান বাই টু ইয়াৰে এক্সৰ সহ আমি কি কৰিব লাগিব ওৱান বাই টুৰে পূৰণ কৰিব লাগিব আগৰ প্ৰশ্নটোতো আমি কৰিছোঁ ইয়াৰে এক্সৰ সহসটো আছে ওৱান বাই টু ইয়াতে যি থাকিব সেইটোকে তোমালোকে ওৱান বাই টুৰে পূৰণ কৰিবা পূৰণ কৰিলে কি হ'ব ওৱান বাই ফ'ৰ এতিয়া ইয়াতে যি পালোঁ সেইটোক আমি কি কৰিম বৰ্গ কৰি দুই পিনে জব কৰি দিম ইয়াতে ওৱান বাই ফ'ৰ পাইছোঁ ওৱান বাই ফ'ৰক আমি বৰ্গ কৰিম বৰ্গ কৰি দুই পিনে জব কৰিম এইটোৱে ষ্টেপ আছিলে আগৰ প্ৰশ্নটোতো আমি কৰিছোঁ এক্স বাই দুই এটা লিখিলা প্লাছ ওৱান বাই ফ'ৰ হোল স্কুৱেৰ ইপিনেও যোগ কৰি দিবা আৰু ইপিনেও যোগ কৰি দিবা এতিয়া ইয়াতে যিহেতু প্লাছ আছে দ্বিতীয় পত্ৰৰ আগত প্লাছ আছে ইয়াতে কি লিখিবা এক্স এইটো যি থাকে এইটো লিখিবা এক্স ইয়াতে প্লাছ লিখিবা আৰু ওৱান বাই ফ'ৰ লিখি হোল স্কুৱেৰ কৰি দিবা এনেকুৱা এইটো হৈ গ'ল এ প্লাছ বি হোল স্কুৱেৰ এতিয়া এইখিনি আমি পূৰণ কৰিম ওৱানত বৰ্গ কৰিলে ওৱানেই হ'ব ফ'ৰৰ বৰ্গ ওলালে ছিক্সটিন হ'ব এইখিনি জাষ্ট মনত ৰাখিবা ইয়াৰে পৰা তোমালোকে এক্স টু লিখিবা আৰু ইয়াতে তোমালোকে যি পোৱা সেইখিনি লিখি বৰ্গ কৰিবা এইটো ওৱান বাই ফ'ৰ এক্স প্লাছ ওৱান বাই ফ'ৰ হোল স্কুৱাৰ থাকিলে এইপিনে এইপিনে আমি লখাগু ওলিয়ালে ছিক্সটিন পাম ছিক্সটিন ইনটো টু থাৰ্টি টু থাৰ্টি টু প্লাছ ওৱান হ'ব থাৰ্টি টু প্লাছ ওৱান কৰিলে আহি পাওঁ থাৰ্টি থ্ৰী থাৰ্টি থ্ৰী বাই ছিক্সটিন এতিয়া আমি ইপিনে বৰ্গটো আঁতৰাই দিম বৰ্গটো আঁতৰাই দিলে ইপিনে বৰ্গমূল আহিব এইটো আহিব এক্স প্লাছ ওৱান বাই ফ'ৰ যিহেতু বৰ্গমূলটো হৈ আছ হৈ পিনে এইটো আহিব প্লাছ মাইনাছ বৰ্গমূলৰ ভিতৰত থাকিব থাৰ্টি থ্ৰী বাই ছিক্সটিন এতিয়া ইয়াতে থাকিলে এক্স প্লাছ ওৱান বাই ফ'ৰ প্লাছ মাইনাছ যিহেতু থাৰ্টি থ্ৰীটো আমি বৰ্গমূল উলিয়াব নোৱাৰিম এইটো থাৰ্টি থ্ৰিয়ে থাকিব ৰুট থাৰ্টি থ্ৰী ছিক্সটিনৰ বৰ্গমূল উলিয়ালে আমি পাওঁ ফ'ৰ এইটো হৈ গ'ল ফ'ৰ এতিয়া ওৱান বাই ফ'ৰটোক আমি সপিনে লৈ যাম এইটো প্লাছ আছে ইপিনে দিলে এইটো মাইনাছ হ'ব ইয়াতে থাকিব এক্স ইকুৱেল মাইনাছ ওৱান বাই ফ'ৰ প্লাছ মাইনাছ ৰুট থাৰ্টি থ্ৰী বাই ফ'ৰ অকল ওৱান বাই ফ'ৰক ইপিনে নিছোঁ এইটো প্লাছ আছিলে এইপিনে হ'ল মাইনাছ তাৰপিছত এইখিনি আছে এইখিনিয়ে লিখিছোঁ এতিয়া লিখাব উলিয়ালে ফ'ৰ হ'ব ইয়াত থাকিব মাইনাছ ওৱান প্লাছ মাইনাছ ৰুট থাৰ্টি থ্ৰী এতিয়া আমি এইটো এবাৰ প্লাছত লিখিম এবাৰ মাইনাছত এটাকে এক্স ইকুৱেল মাইনাছ ওৱান প্লাছ ৰুট থাৰ্টি থ্ৰী বাই ফ'ৰ অ'ৰ এবাৰ মাইনাছত লিখিম মাইনাছ ওৱান মাইনাছ টাৰ্টি থ্ৰী বাই ফ'ৰ এতিয়া যিহেতু আমি এইটো যোগ কৰিব নোৱাৰোঁ এইটো ব্যয় কৰিব নোৱাৰোঁ এতিয়াকৈ মূলবোৰ হ'ল মাইনাছ ওৱান প্লাছ ৰুট থাৰ্টি থ্ৰী বাই ফ'ৰ এইটো এটা হ'ব আৰু মাইনাছ ওৱান মাইনাছ ৰুট থাৰ্টি থ্ৰী বাই ফ'ৰ এইটোৱে হ'ল উত্তৰ